আমি আজি আপোনাক দেখুৱাম দুগৰাকী আইতা। এগৰাকী আইতাৰ ঘৰ জালুকবাৰী সমষ্টিৰ অন্তৰ্গত ডুমুনি চকীত, আনগৰাকী আইতাৰ ঘৰ নাওবৈচা সমষ্টিৰ অন্তৰ্গত ফুলবাৰী গাঁৱত। দুয়োগৰাকী আইতাৰে ক্ষোভ চৰকাৰৰ বিৰুদ্ধে। কোনো নাই কাৰণ আজি এই ঘৰত মই এনেকৈ আৰু ঘৰে তাৰ ঘৰে ফুৰিছোঁ। পানী খাবাই পানী ক'ৰবাক বিচাৰি যাব লাগে, মই পানীও নাপাওঁ। খাবাৰ লাইন নাই, চৰকাৰী ঘৰ দিয়া নাই, নাই চৰকাৰী ঘৰো নাই, লাইনো নাই। নাম আহিছে নাই চৰকাৰী ঘৰ? নাই চৰকাৰী ঘৰ দি আছোঁ, নাম দি আছোঁ, কিন্তু একবাৰো নাই। লিষ্টত নাম এতিয়া দিওঁতে ঘৰ নাহে। কৰিছোঁ বহুত কৰিছোঁ মই। চাওকচোন কিমান আমাৰ দিয়া যান্তনা আমি ভুগিছোঁ আজি 15 বছৰে। ল'ৰা ছোৱালী স্কুললৈ যাওঁতে কিমান পৰে, আৰু আন মানুহ চাইকেল স্কুটাৰ আহিলে কিমান পৰে। আমি তুলি মেলি পেলাই আকৌ ডাক্তৰ গুলি আমি নিজে লৈ লৈ যাবলগীয়া হৈছে। কোনো MLA নাহে, কোনো মন্ত্ৰী অহা নাই, কোনো পঞ্চায়তৰ মানুহ অহা নাই। আহিলেও চাব এনেই গুচি গুচি যায়, হ'ব হ'ব কৰি আজি 15 বছৰে আমাক উটুৱাই আছে। নাই দেখা আজিলৈকে, দেখিয়ে পোৱা নাই, ভোটটো দিহে জিকাইছোঁ। এই দুগৰাকী আইতাৰ কথা শুনাৰ পাছত আপুনিও চাগে ক'ব চৰকাৰী আঁচনিয়ে কাক ঢুকি পাইছে। উন্নয়ন হৈছেনে অসমৰ? চৰকাৰে উন্নয়নৰ নামত আচলতে কি কৰিছে? জালুকবাৰী সমষ্টিৰ অন্তৰ্গত ডুমুনি চকীৰ 80 বছৰীয়া আইতা পদ্মিনী ডেকাই আজি পৰ্যন্ত লাভ নকৰিলে এটা চৰকাৰী বাসগৃহ। কোনদিনা আইতাগৰাকীৰ এই জৰাজীৰ্ণ গৃহটো খহি পৰে তাৰ কোনো ঠিকনাই নাই। আইতাৰ ক্ষোভ হিমন্ত বিশ্বই ঠিকেই দিয়ে। মধ্যভোগীৰ বাবেহে আঁচনিৰ সুবিধা নাপায় জনসাধাৰণে। হিমন্ত বিশ্বক এতিয়া মই কি ক'ম? হিমন্ত বিশ্বই দেওঁতে ৰাইজক দিয়ে আছে, কিন্তু ৰাইজৰ মানুহে আকৌ এইখিনি ব্যৱস্থা নকৰাই নহয়। মই নকৰাৰ কাৰণেহে মই ঘৰ পোৱা নাই। যদি ৰাইজ ভাল হ'লে নহয়, ভাই ভাগিগিলা ভাল হ'লে নহয় পালোঁ হয়, কিন্তু মানুহবিলাকে কোনো একোৱেই নকয়, নাই আৰু নেদবি। এইগৰাকী আইতা লখিমপুৰ নাওবৈচাৰ ফুলবাৰীৰ। ৰংপুৰীয়া ঢেকিয়াজুলি পথৰ দুৰৱস্থাই জীয়াটো ভোগাইছে আইতাৰ লগতে অঞ্চলবাসীক। 15 বছৰ ধৰি যন্ত্ৰণা ভোগ কৰি অহা গাঁওবাসীয়ে এখন দলঙৰ বাবে বিভাগীয় কৰ্তৃপক্ষক অনুনয় বিনয় কৰিও গা লৰাব নোৱাৰিলে। চৰকাৰৰ মন্ত্ৰী বিষয়াসকলে এই দৃশ্য দেখাৰ পাছত কি ক'ব সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ। আমি আজি আপোনাক দেখুৱাম দুগৰাকী আইতা। এগৰাকী আইতাৰ ঘৰ জালুকবাৰী সমষ্টিৰ অন্তৰ্গত ডুমুনি চকীত, আনগৰাকী আইতাৰ ঘৰ নাওবৈচা সমষ্টিৰ অন্তৰ্গত ফুলবাৰী গাঁৱত। দুয়োগৰাকী আইতাৰে ক্ষোভ চৰকাৰৰ বিৰুদ্ধে। মোৰ কোনো নাই কাৰণ আজি এই ঘৰত মই এনেকৈ আৰু ঘৰে তাৰ ঘৰে ফুৰিছোঁ। পানী খাবাই পানী ক'ৰবাক বিচাৰি যাব লাগে, মই পানীও নাপাওঁ। খাবাৰ লাইন নাই, চৰকাৰী ঘৰ দিয়া নাই, নাই চৰকাৰী ঘৰো নাই, লাইনো নাই। নাম আহিছে নাই চৰকাৰী ঘৰ? নাই চৰকাৰী ঘৰ দি আছোঁ, নাম দি আছোঁ, কিন্তু একবাৰো নাহে। লিষ্টত নাম এতিয়া দিওঁতে ঘৰ নাহে। কৰিছোঁ বহুত কৰিছোঁ মই। চাওকচোন কিমান আমাৰ দিয়া যান্তনা আমি ভুগিছোঁ আজি 15 বছৰে। ল'ৰা ছোৱালী স্কুললৈ যাওঁতে কিমান পৰে, আৰু আন মানুহ চাইকেল স্কুটাৰ আহিলে কিমান পৰে। আমি তুলি মেলি পেলাই আকৌ ডাক্তৰ গুলি আমি নিজে লৈ লৈ যাবলগীয়া হৈছে। কোনো MLA নাহে, কোনো মন্ত্ৰী অহা নাই, কোনো পঞ্চায়তৰ মানুহ অহা নাই। আহিলেও চাব এনেই গুচি গুচি যায়, হ'ব হ'ব কৰি আজি 15 বছৰে আমাক উটুৱাই আছে। নাই দেখা আজিলৈকে, দেখিয়ে পোৱা নাই, ভোটটো দিহে জিকাইছোঁ। এই দুগৰাকী আইতাৰ কথা শুনাৰ পাছত আপুনিও চাগে ক'ব চৰকাৰী আঁচনিয়ে কাক ঢুকি পাইছে। উন্নয়ন হৈছেনে অসমৰ? চৰকাৰে উন্নয়নৰ নামত আচলতে কি কৰিছে? জালুকবাৰী সমষ্টিৰ অন্তৰ্গত ডুমুনি চকীৰ 80 বছৰীয়া আইতা পদ্মিনী ডেকাই আজি পৰ্যন্ত লাভ নকৰিলে এটা চৰকাৰী বাসগৃহ। কোনদিনা আইতাগৰাকীৰ এই জৰাজীৰ্ণ গৃহটো খহি পৰে তাৰ কোনো ঠিকনাই নাই। আইতাৰ ক্ষোভ হিমন্ত বিশ্বই ঠিকেই দিয়ে। মধ্যভোগীৰ বাবেহে আঁচনিৰ সুবিধা নাপায় জনসাধাৰণে। হিমন্ত বিশ্বক এতিয়া মই কি ক'ম? হিমন্ত বিশ্বই দেওঁতে ৰাইজক দিয়ে আছে, কিন্তু ৰাইজৰ মানুহে আকৌ এইখিনি ব্যৱস্থা নকৰাই নহয়। মই নকৰাৰ কাৰণেহে মই ঘৰ পোৱা নাই। যদি ৰাইজ ভাল হ'লে নহয়, ভাই ভাগিগিলা ভাল হ'লে নহয় পালোঁ হয়, কিন্তু মানুহবিলাকে কোনো একোৱেই নকয়, নাই আৰু নেদবি। এইগৰাকী আইতা লখিমপুৰ নাওবৈচাৰ ফুলবাৰীৰ। ৰংপুৰীয়া ঢেকিয়াজুলি পথৰ দুৰৱস্থাই জীয়াটো ভোগাইছে আইতাৰ লগতে অঞ্চলবাসীক।
15 বছৰ ধৰি যন্ত্ৰণা ভোগ কৰি অহা গাঁওবাসীয়ে এখন দলঙৰ বাবে বিভাগীয় কৰ্তৃপক্ষক অনুনয় বিনয় কৰিও গাল ৰাব নোৱাৰিলে। চৰকাৰৰ মন্ত্ৰী বিষয়াসকলে এই দৃশ্য দেখাৰ পাছত কি ক'ব সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।